নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো অডি গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে অডি গুৱাহাটীৰ ৰিকুইটমেণ্ট এ নম্বৰ প'ষ্টটো হৈছে ছিনিয়ৰ একজিকেটিভ একাউণ্টছ এটা প'ষ্ট মুকলি হৈছে ৰিকুৱাৰমেণ্টছ ছাউণ্ড নলেজ অফ ইষ্টেটুটৰী কমপ্লিয়েঞ্চেছ গুড কমিউনিকেশ্যন স্কিল উইথ এ প্লিজ এণ্ট পাৰ্চনেলিটি জবটোৰ বাবে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে দুইৰ পৰা তিনি বছৰ টু টু থ্ৰী ইয়াৰ্ছ অফ একাউণ্টছ এক্সপেৰিয়েন্স এডুকেশ্যনেল কোৱালিফিকেশ্যন বি কম বা এম কম ডিগ্ৰী বিচৰা হৈছে লগতে এইজ লিমিট মেনচন কৰা হৈছে মিনিমাম টুৱেণ্টি ওৱান ইয়েৰ্ছ আৰু মেক্সিমাম থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু জবটোৰ বাবে চেলাৰী দিয়া হ'ব আপ টু টুৱেণ্টি ফাইভ থাউজেণ্ড দুই নম্বৰ জবটো হৈছে চেলছ কনচালটেণ্ট এটা প'ষ্ট মুকলি হৈছে ৰিকুৱাৰমেণ্টছ গুড কমিউনিকেশ্যন স্কিল উইথ হে প্লিজ এণ্ড পাৰ্চনেলিটি প্ৰিফাৰলি শ্বুড হেভ ড্ৰাইভিং লাইচেন্স শ্বুড অ'ন এ টু হুইলাৰ জবটোৰ বাবে আপোনালোকৰ ড্ৰাইভিং লাইচেন্স আৰু নিজৰ টু হুইলাৰ থাকিব লাগিব আৰু এক্সপেৰিয়েঞ্চ বিচৰা হৈছে ওৱান টু টু ইয়াৰ্চ অ'ট'মোবাইল ছেলছ এক্সপেৰিয়েন্স ইডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম এইজ লিমিট মিনিমাম টুৱেণ্টি ওৱান আৰু মেক্সিমাম থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব চেলাৰী দিয়া হ'ব আপ টু টুৱেণ্টি ফাইভ থাউজেণ্ড পাৰ মান্থ চি নম্বৰ পষ্টটো হৈছে চি আৰি কাম মাৰ্কেটিং এক্সিকেটিভ এটা প'ষ্ট মুকলি হৈছে ৰিকুৱাৰমেণ্টছ গুড কমিউনিকেশ্যন স্কিল উইথ হে প্লিজ এণ্ড পাৰ্চনেলিটি শ্বুড অ'ন এ টু হুইলাৰ আৰু জবটোৰ বাবে ফিমেল কেণ্ডিডেট বিচৰা হৈছে ফ্ৰেছাৰ আৰু এক্সপেৰিয়েঞ্চ সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে এনি গ্ৰেজুৱেট বা এম বি এ ডিগ্ৰী থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব এজ লিমিট মিনিমাম টুৱেণ্টি ওৱান আৰু মেক্সিমাম থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে এপ্লাই কৰিব পাৰিব চেলাৰী দিয়া হ'ব আপ টু টুৱেণ্টি থাউজেণ্ড পাৰ মান্থ দুই নম্বৰ প'ষ্টটো হৈছে ফ্ৰণ্ট অফিচ একজিকেটিভ এটা প'ষ্ট মুকলি হৈছে ৰিকুৱাৰমেণ্টছ গুড কমিউনিকেশ্যন স্কিল উইথ এ প্লিজ এণ্ড পাৰ্চনেলিটি শ্বুড অ'ন এ টু হুইলাৰ আৰু এই জবটোৰ বাবেও ফিমেল কেণ্ডিডেট বিচৰা হৈছে ফ্ৰেছাৰ আৰু এক্সপেৰিয়েঞ্চ সকলো কেণ্ডিডেটে আবেদন কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম এইজ লিমিট মিনিমাম টুৱেণ্টি ওৱান আৰু মেক্সিমাম থাৰ্টি ফাইভ ইয়েৰ্ছ চেলাৰী দিয়া হ'ব আপ টু এইটিন থাউজেণ্ড পাৰ মান্থ এপ্লিকেশ্যন ফিজ নীল এপ্লিকেশ্যন ফিজ একো বিচৰা নাই আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ জকেইটাৰ বাবে আবেদন কৰিব পাৰিব কোনো ধৰণৰ ফিজ দিব নালাগে ইচ্ছু প্ৰাৰ্থীসকলে জি মেইল দিয়া হৈছে জিমেইলৰ জৰিয়তে আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব ইচ্ছু প্ৰাৰ্থীসকলে পাঁচ মাৰ্চৰ ভিতৰত আপোনালোকৰ ৰিজিউমখন মেইলৰ জৰিয়তে পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব দুই নম্বৰ জবটো জ্ঞানমাৰ্গ একাডেমী নুমলীগড়ৰ ফালৰ পৰা মুকলি হৈছে জ্ঞানমাৰ্গ একাডেমী নুমলীগড় ৰিক্ৰুইটমেণ্ট নেম অফ প'ষ্ট পি জি টি চাৰিটা প'ষ্ট মুকলি হৈছে ছাবজেক্টবোৰ হৈছে ইংলিছ পলিটিকেল ছাইন্স জিঅগ্ৰাফী আৰু মেথমেটিক্স চেলাৰী মেনচন কৰা নাই এডুকেচনেল কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী ইন ৰিলেটেড ফিল্ড আৰু লগতে এক্সপেৰিয়েঞ্চ থকা কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স কেণ্ডিডেটছ উইথ বি এড ডিগ্ৰী উইল বি প্ৰিফাৰ্ড ইচ্ছুক প্ৰাৰ্থীসকলে জিমেইলৰ জৰিয়তে আপোনালোকে জবটোৰ বাবে আবেদন কৰিব পাৰিব জিমেইল আইডি দিয়া হৈছে আপোনালোকৰ চি ভি বাৰ ৰিজিউমখন আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব তিনি নম্বৰ জবটো কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেড চাউথ হমলাপট্টি অপ'জিট কবৰস্থান ডিব্ৰুগড় আৰ্জেণ্টলি ৰিকুৱাৰ্ড ছেলছ একজিকেটিভ চেলাৰী মেনচন কৰা নাই চেলাৰীৰ লগতে আদাৰ এলাউন্সবিলাক দিয়া হ'ব জবটোৰ বাবে আৰু জব লকেশ্যন ডিব্ৰুগড় হয় ডিব্ৰুগড় ব্ৰাঞ্চৰ বাবে বিচৰা হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নম্বৰ দুটা দিয়া হৈছে নাইন ছেভেন জিৰ' ছেভেন টু ছিক্স ফ'ৰ থ্ৰী ওৱান ফ'ৰ আৰু নাইন নাইন ফাইভ ফ'ৰ এইট ডাবল ওৱান এইট থ্ৰী ছিক্স যিকোনো এটা নাম্বাৰত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব চাৰি নম্বৰ জবটো প্ৰয়াস অধ্যয়ন চক্ৰৰ ফালৰ পৰা মুকলি হৈছে প্ৰয়াস অধ্যয়ন চক্ৰৰ ইকুইপমেণ্ট এক নম্বৰ প'ষ্টটো হৈছে পি জি টি পাঁচটা প'ষ্ট মুকলি হৈছে ছাবজেক্ট ৱাইজ ভেকেঞ্চিবোৰ হৈছে বটানী জুলজী ইকনমিক্স ফিজিক্স এণ্ড কেমেষ্ট্ৰি ইডুকেশ্যনেল কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী বি এড প্ৰিফাৰেবল দুই নম্বৰ প'ষ্টো হৈছে গ্ৰেজুৱেট টিচাৰ দুটা প'ষ্ট মুকলি হৈছে ছাবজেক্ট টাবলা বিচাৰ্ড এণ্ড ভায়লিন ইডুকেশ্যনেল কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী বি এড প্ৰিফাৰেবল এজ লিমিট আপ টু ফ'ৰ্টি ইয়াৰ্চলৈকে আপোনালোকে জবকেইটাৰ বাবে আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজ একো বিচৰা নাই ইচ্ছুক প্ৰাৰ্থীসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদ আপোনালোকে আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ মে' চেণ্ড ডেয়াৰ বায়'ডাটা ইচ্ছুক প্ৰাৰ্থীসকলে জি মেইল দিয়া হৈছে জিমেইলত আপোনালোকৰ চি ভি বা ৰিজিউমখন পোন্ধৰ মাৰ্চৰ ভিতৰত পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব এড্ৰেছটো দিয়া হৈছে আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰিব পাৰে প্ৰয়াস অধ্যয়ন চক্ৰ টিমৌ বিল পাৰ এক নং ৱাৰ্ড বোকাখাত পিন ছেভেন এইট ফাইভ ছিক্স ওৱান টু গোলাঘাট আছাম এই এড্ৰেছত আপোনালোকে যোগাযোগ কৰি ল'ব পাঁচ নম্বৰ জবটো ইমেজ থি ডি কনভাৰজনৰ ফালৰ পৰা মুকলি হৈছে ইমেজ থিডি কনভাৰজন ৰিকুইটমেণ্ট এ নম্বৰ বস্তু হৈছে বিজনেছ ডেভলপমেণ্ট একজিকেটিভ প'ষ্ট এটা মুকলি হৈছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েঞ্চ এক নম্বৰতে দিছে মিনিমাম গ্ৰেজুৱেট এণ্ড মাষ্ট হেভ গুড ৰিটাৰ্ণ এণ্ড ভাৰ্বেল কমিউনিকেশ্যন ইংলিছ ফ্লুৱেণ্ট দুই নম্বৰতে দিছে মিনিমাম অফ থ্ৰী ইয়াৰ্ছ অফ এক্সপেৰিয়েন্স ইন বিজনেছ ডেভেলপমেণ্ট চেলছ অ'ৰ এৰ ৰিলেটেড ৰোল তিনি নম্বৰতে দিছে প্ৰফিচিয়েণ্ট ইন মনিটৰ কেম্পেইং পাৰফৰ্মেন্স এণ্ড এডজাষ্ট ষ্ট্ৰেটেজিছ এজ নিডেড চাৰি নম্বৰতে দিছে প্ৰফিচিয়েণ্ট ইন ডেলিভাৰিং চেলছ ষ্ট্ৰেটেজিকেলি বি নম্বৰ প'ষ্টটো হৈছে কাষ্টমাৰ ছাপৰ্ট ৰিপ্ৰেজেণ্টেটিভ দুটা প'ষ্ট মুকলি হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েন্স এক নম্বৰতে দিছে বেচেলৰ ডিগ্ৰী উইথ মিনিমাম ওৱান টু টু ইয়াৰ্ছ অফ এক্সপেৰিয়েন্স ইন ছাপৰ্ট দুই নম্বৰতে দিছে মাষ্ট হেভ এক্সেলেণ্ট কমিউনিকেশ্যন স্কিলছ বথ ৰিটাৰ্ণ এণ্ড ভাৰ্বেল দে ইণ্টাৰেক্ট উইথ কাষ্টমাৰছ থ্ৰ' ভেৰিয়াছ চেনেলছ চাৰ্ছেছ ফোন কলচ ইমেইলছ লাইভ চাট তিনি নম্বৰতে দিছে ৱান শ্বুড হেভ এ ডিপ আণ্ডাৰষ্টেণ্ডিং অৱ দ্য কোম্পেনীজ প্ৰডাক্ট অ'ৰ ছাৰ্ভিচেছ হুইচ উইল হেল্প ৰুল বাষ্টিং প্ৰব্লেমছ ইফেক্টিভলি চাৰি নম্বৰতে দিছে আণ্ডাৰষ্টেণ্ডিং এণ্ড একনলেজিং দ্য কাষ্টমাৰ্ছ কনচাৰ্ণছ অ'ৰ ইছ্যুজ হেল্প ইন বিল্ডিং ট্ৰাষ্ট পাঁচ নম্বৰ দিছে নিড টু ৱৰ্ক ক্ল'জলি উইথ আদাৰ টিমছ উইডিন দ্য কম্পেনী চাৰ্ছ এছ ছেলছ মাৰ্কেটিং এণ্ড প্ৰডাক্ট ডেভেলপমেণ্ট ইণ্টাৰেষ্টেড এণ্ড এলিজিবল কেণ্ডিডেটছ মে' এপ্লাই অনলাইন বাই চেণ্ডিং ডেয়াৰ চি ভি ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল আইডি দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউমখন দুই মাৰ্চৰ ভিতৰত পঠিয়াই দিব পাছলৈ যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব ছয় নম্বৰ জবটো নলবাৰী লোকেশ্যনৰ পৰা মুকলি হৈছে নৱোদয় জাতীয় বিদ্যালয় নলবাৰীত স্নাতক কলা বিজ্ঞান আৰু নৃত্য সংগীত কম্পিউটাৰ চিত্ৰকলা বিষয়ৰ শিক্ষকৰ আৱশ্যক হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে আঠ মাৰ্চৰ ভিতৰত আপোনালোকে যোগাযোগ কৰিব লাগিব জবকেইটাৰ বাবে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে যিকোনো এটা নাম্বাৰত আপোনালোকে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব সাত নম্বৰ জবটো বিমলা একাডেমীৰ ফালৰ পৰা মুকলি হৈছে ৱান টেড পি আৰ টি টি জি টি পি জি টি ফ'ৰ মেথমেটিক্স ইংলিছ ছাইন্স পি চি বি ছ'চিয়েল চাইন্স কম্পিউটাৰ ছাইন্স মিউজিক আৰ্ট এণ্ড পি ই ডি টিচাৰ বি পি ডি মেইল ফিমেল ফ'ৰ বিমলা একাডেমী জখলাবন্ধা নগাঁও আছাম কোৱালিফিকেশ্যন এজ পাৰ চি বি এছ ই নৰ্মছ কেণ্ডিডেট মাষ্ট বি ৱেল ভাৰ্ছ ইন ইংলিছ ইচ্ছুপ্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জিমেইল আইডি দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউমখন দহ মাৰ্চৰ ভিতৰত পঠিয়াই দিব শ্বৰ্ট লিষ্টেড হোৱা কেণ্ডিডেটসকলক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আঠ নম্বৰ জবটো জ্ঞান পাণ্ডা প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে চিটুৱেশ্যন ভেকেণ্ট এচিষ্টেণ্ট টিচাৰ ফিজিক্স মেথমেটিক্স এণ্ড কেমেষ্ট্ৰি ইনষ্টিটিউচন জ্ঞান পাণ্ডা প্ৰাইভেট লিমিটেড লোকেশ্যন মালিগাঁও গুৱাহাটী কোৱালিফিকেশ্যন বেচেলৰ ইন চাইন্স উইথ অনাৰ্ছ ইন ফিজিক্স মেথমেটিক্স কেমেষ্ট্ৰি জব কেইটাৰ বাবে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম তিনি বছৰ মিনিমাম থ্ৰী ইয়াৰ্ছ ইন টিচিং চেলাৰী আপ টু থাৰ্টি থাউজেণ্ড পাৰ মান্থ এবাউট আছ জ্ঞান পাণ্ডা প্ৰাইভেট লিমিটেড ইজ এ লিডিং ই লাৰ্ণিং প্লেটফৰ্ম ইন নৰ্থ ইষ্ট ইণ্ডিয়া ৰিকগনাইজ আণ্ডাৰ ষ্টাৰ্টআপ ইণ্ডিয়া ৰেচপনচিবিলিটিছ ৰেকৰ্ড এংগেজিং ক্লাছেছ ছল্ভ ষ্টুডেণ্টছ ডাউট ফ্ৰীফেয়াৰ ষ্টাডি নোটছ ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জিমেইলৰ জৰিয়তে আবেদন কৰিব পাৰিব জি মেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিমখন পঠিয়াব পাৰিব লগতে আপোনালোকে মেইল কৰোঁতে ছাবজেক্ট লাইনত মেনচন কৰি দিব এচিষ্টেণ্ট টিচাৰ এপ্লিকেশ্যন আৰু আপোনালোকে পাঁচ মাৰ্চৰ ভিতৰত চি ভিখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব ধন্যবাদ